বিচাৰি ওলাই আহিল হাজাৰ হাজাৰ লোক হাজাৰ হাজাৰ লোক ওলাই আহিল বোনাস বিচাৰি আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ হাজাৰ হাজাৰ লোক ওলাই আহিছে বোনাস বিচাৰি ওলাই আহিল হাজাৰ হাজাৰ লোক আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ সমাগত দুৰ্গা পূজা আৰু এবাৰ বোনাস বিচাৰি ওলাই আহিছে হাজাৰ হাজাৰ লোক মৰিয়নীৰ কাকজান চাহ বাগিচাত হাজাৰ হাজাৰ লোক 16% পৰিৱৰ্তে 20% বোনাস বিচাৰি শ্ৰমিকৰ উত্তাল প্ৰতিবাদ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ পূজাৰ বোনাস ঘোষণা কৰাৰ পাছতেই উত্তাল হৈছে পৰিস্থিতি বাগিচাৰ কলঘৰ ঘেৰাও কৰিছে হাজাৰ অধিক শ্ৰমিকে শ্ৰমিকে ঘেৰাও কৰিছে বাগিচাৰ কলঘৰ দুৰ্গা পূজাৰ বোনাসক লৈ দুৰ্গা পূজাৰ বোনাসক লৈ উত্তপ্ত পৰিস্থিতি কাৰ্যালয় ঘেৰাও কৰিছে কাৰ্যালয় ঘেৰাও কৰিছে শ্ৰমিকে হাজাৰ হাজাৰ শ্ৰমিকে ঘেৰাও কৰিছে কলঘৰ হাজাৰ হাজাৰ শ্ৰমিকে ঘেৰাও কৰিছে কাৰ্যালয় মুখ্য পৰিচালক আৰু সহ পৰিচালকে পলায়ন কৰিছে পৰিস্থিতি দেখি প্ৰতিবাদ দেখি পলায়ন কৰিছে মুখ্য পৰিচালক আৰু সহ পৰিচালকে মৰিয়নীৰ কাকজান চাহ বাগিচাত হাজাৰ হাজাৰ লোকৰ প্ৰতিবাদ আমি দেখুৱাইছো দৃশ্যাংশ বোনাস বিচাৰি ওলাই আহিছে হাজাৰ হাজাৰ লোক 16% পৰিৱৰ্তে 20% বোনাস দিবলৈ দাবী এইসকল শ্ৰমিকৰ আৰু এইসকল শ্ৰমিকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে কলঘৰ ঘেৰাও কৰিছে কাৰ্যালয় ঘেৰাও কৰিছে আৰু প্ৰতিবাদ দেখি পলায়ন কৰিলে প্ৰতিবাদ দেখি পলায়ন কৰিলে বাগানৰ মুখ্য পৰিচালক আৰু সহ পৰিচালকে ইয়াৰ মৰিয়নীৰ কাকজান চাহ বাগিচাৰ দৃশ্য মৰিয়নীৰ কাকজান চাহ বাগিচাৰ উত্তাল প্ৰতিবাদ মৰিয়নীৰ কাকজান চাহ বাগিচাত হাজাৰ হাজাৰ লোকৰ প্ৰতিবাদ কলঘৰ কাৰ্যালয় ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে হাজাৰ হাজাৰ পুৰুষ মহিলাই কুঁৱাৰে পৰা চলি আছে এই প্ৰতিবাদ উত্তপ্ত হৈ পৰিছে পৰিস্থিতি 16% পৰিৱৰ্তে 20% বোনাছ দিয়াৰ দাবী আৰু শ্ৰমিকৰ প্ৰতিবাদ দেখি পলায়ন কৰিলে বাগিচাৰ কৰ্তৃপক্ষই বাগিচাৰ মুখ্য পৰিচালক আৰু সহ পৰিচালকে পলায়ন কৰিছে বছৰে প্ৰত্যেক বছৰে বছৰে আমাক 20% বোনাস দি আহিছে কিন্তু এইবাৰ 20% বোনাস আমাক দিব বিচৰা নাই 14% দিম বুলি কৈছে আৰু পূজাৰ পিছত আমাক 6% দিম বুলি কৈছে গতিকে এইটো আমি কেতিয়াও মানি নলওঁ গতিকে আমি আমাৰ শ্ৰমিকসকলে ইমান কষ্ট কৰে আজি ইমান কষ্ট কৰে দিন ৰ'দে হওক বৰষুণে হওক আজি শ্ৰমিকসকলে ইমান কষ্ট কৰি পেলানি আজি এই ভুক্তভোগী হ'ব লগা হৈছে কিয় হৈছে হে আজি মেনেজাৰবিলাক ইয়াত উপস্থিত থাকিব লাগিছিলে আমাক ক'ব লাগিছিলে কিন্তু মেনেজাৰবিলাকে আমাৰ ইয়াত উপস্থিত নাই এটাও মেনেজাৰ নাই আজি জি এমৰ দৰে এছিষ্টেণ্টৰ দৰে কোনো মেনেজাৰ নাই ইয়াত মেনেজাৰসকলে থাকিব লাগিছিলে আজি পৱন সিং গাটোৱাৰে কৈছে যে ৰাইজে 20% বোনাছ ৰাইজক লাগিব বুলি কিন্তু আমাক 20% বোনাছটো কিয় দিব বিচৰা নাই আমাৰ কি হৈছে হে আমি প্ৰত্যেক বছৰে আমি কষ্ট কৰি আহিছোঁ এইটো আমাৰ বোনাছটো আমাৰ যোৱা বছৰৰ বোনাছ হয় কিন্তু যোৱা বছৰৰ বোনাছটো আমাৰ এক মাহৰ আগত ডিচিশ্যন হৈ যায় কিন্তু 20% বোনাছ দিব লাগে বুলি আমাৰ নটিছ বৰ্ডত আমাৰ কাগজ লাগি যায় কিন্তু এইবাৰ কিয় লগা নাই কিয় এইবিলাক কৰা নাই হে
মেনেজমেন্টে কিয় এইবিলাক করা নাই, আগতে ডিসিশন লওয়া নাই কিয়? আমার বাগিচা সংঘ কমিটি সকল আলোচনা করা নাই, এইবিলাক এমাহর আগতে আলোচনা হয়ে যায় কিন্তু এবছর হওয়া নাই কিয়? আজি ইমান শ্রমিক সকলে আহি এই ফ্যাক্টরি ঘেরাও করেছে, কিয় করবল হয়েছে? হ্যাঁ বছরে